আৰু এই শুভখনত আমি আৰু এটা আমাৰ অতি ভাল লাগিলে যে আমাৰ ফিলবাই জুনিয়ৰ কলেজখনো এতিয়া চৰকাৰীকৰণ হৈছে আৰু কাইলৈ লিষ্টত নিশ্চয় আমাৰ অৰ্ডাৰখন আমি নিশ্চয় পাম। গতিকে এইটো আমাৰ সমগ্ৰ ফিলবাইবাসীৰ কাৰণে অতি এটা আশাৰ আৰু গৌৰৱৰ দিন বুলি আমি গণ্য কৰিব পাৰোঁ। গতিকে ফিলবাইৰ ইমান পিছপৰা এটা অঞ্চলত যে এখন জুনিয়ৰ কলেজ হৈছে এইটো আমাৰ ফিলবাইৰ ৰাইজৰ কাৰণে যথেষ্ট ভাল কথা, সৌভাগ্যৰ কথা।